পুৱাই আমাক আটক কৰা হৈছিল বিশেষভাৱে সর্বানন্দ সোণোৱাল যেহেতু বুড়িডিঙত দুখনমান মিটিংৰ কাৰণে আহিছিল সমান্তৰালভাৱে হিমন্ত বিশ্ব শর্মা মাৰ্ঘেৰিটালৈকে আহিছে আৰু আমি চেষ্টা কৰিবলৈ বিচাৰিছিলোঁ যে এ এন এমৰ যিটো তেওঁলোকৰ দুৰ্নীতি এ এন এমৰ চেণ্টাৰকেইটাই যিটো বদমাচি কৰি আছে আঠটাকৈ চেণ্টাৰে ইল্লিগেলি তিনিচুকীয়াত এটা কাম কাজ চলাই আছে আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ এটা সাংঘাতিক ধৰণৰ কাৰবাৰ কৰি পেলাইছে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে আজি আঠমাহ দহমাহ ধৰি তেওঁলোকে যাতে তাতে পাঠদান কৰি আছে তেওঁলোকৰ ভৱিষ্যত কি হ'ব এতিয়া তেওঁলোকে এ এন এম অগ্নিনীৰ নাৰ্ছিং মিডৱে ফিল্ড চাৰ্টিফিকেটখন পাবনে নাপায় বে এ এন এম অৰ্থাৎ এছিষ্টেণ্ট নাৰ্ছিং মিডৱে ফিল্ডৰ চাৰ্টিফিকেটখন পাব এইটো লৈ তেওঁলোক সন্ধিহানত আছে আৰু এই কথাটোক লৈ তেওঁলোকে তিনিচুকীয়া সদৰ থানাত কেছ দিছে কিন্তু একো হোৱা নাই হা তেওঁলোকে জইণ্ট ডাইৰেক্টৰ অফিচত গৈছে একো হোৱা নাই তেওঁলোকে ডি চি অফিচৰ এ ডি চি চিন্ময়ৰ ওচৰত গৈছে চিন্ময় বুলি যিজন আছে এ ডি চি তেখেতৰ ওচৰত গৈছে একো হোৱা নাই অথচ পাঁচজনীয়া যিখন তদন্ত কমিটি আছে 22 চনৰ পৰা তেওঁলোকে তদন্ত কৰি আছে যে এই যে চাৰিখন বাদ দি তিনিচুকীয়া জিলাৰ চেল্লুকত থকা যিখন নাৰ্ছিং হোম আপোনালোকে জানে যে ডিগবৈ আই অ' চি এলত থকা নাৰ্ছিং হোমখনৰ কথাটো আপোনালোকে জানে যে বাইৰোডৰ যিখন হস্পিটেল এই হস্পিটেলৰ লগত থকা নাৰ্ছিং হোমখন সমান্তৰালভাৱে চিভিলৰ লগত থকা যিখন নাৰ্ছিং হোম এই চাৰিখন নাৰ্ছিং হোমক বাদ দি বাকী আঠখন নাৰ্ছিং হোম যিটো ইলিগেল চলি আছে আৰু এই আঠখন নাৰ্ছিং হোমৰ ইলিগেল যে চলি আছে তেওঁলোকৰ যে প্ৰপাৰ ডকুমেণ্টে চৰকাৰৰ ঘৰত যে দিব পৰা নাই চিন্ময় বুলি কোৱা এডিশ্যনৰ ওচৰত দিব পৰা নাই জইণ্ট ডাইৰেক্টৰ ওচৰত দিব পৰা নাই মেট্ৰনৰ ওচৰত দিব পৰা নাই পাঁচজনীয়া কমিটিখনৰ ওচৰত দিব পৰা নাই আৰু তেওঁলোকৰ এ এন এম অৰ্থাৎ এক্সিলাৰীৰ চাৰ্টিফিকেটখন পাবনে এছিষ্টেণ্টৰ চাৰ্টিফিকেটখন পাব এইক লৈ যিটো দুৰ্বুজাত আছে আৰু ইমান যে খৰচা পাতি যে কৰোৱাই আছে তেওঁলোকৰ শৈক্ষিক ভৱিষ্যত নষ্ট কৰি আছে কথা বতৰাবিলাকক আমি উঠাব বিচাৰিছিলোঁ মুখ্যমন্ত্ৰী দৃষ্টিগোচৰ কৰিব বিচাৰিছিলোঁ আৰু দেখিবলৈ পালোঁ যে আমাক এই কথা বতৰাবিলাক মুখ্যমন্ত্ৰীৰ ওচৰলৈকে আমাক নিবলৈ দিয়া নাই সুযোগ আছে আহিবলগা সময়খিনিত সুযোগ আছে আৰু অতি শীঘ্ৰে আমি তিনিচুকীয়াত ইয়াৰ ওপৰত আমাৰ আন্দোলন হ'ব তিনিচুকীয়া আন্দোলনৰ জৰিয়তে আমি চেষ্টা কৰিম যে এই আমি যে আন্দোলন কৰিম বুলি ক'লে যে ৰাতিপুৱাই উঠাই আনি থানাত যে দিনৰ দিনটো বহুৱাই থৈ দিয়ে হে এতিয়া যে ৰাতি 9-10 বজালৈকে যে বহুৱাই ৰাখিছে আমি বিচাৰিম যে এই প্ৰতিষ্ঠানৰ মুৰব্বী এই প্ৰতিষ্ঠানকেইটাৰ মুৰব্বীক উঠাই আনি জেল হাজোতৰ ভাত খুৱাব পাৰিবনে নোৱাৰে এই ছাত্ৰ ছাত্ৰীসকলৰ এ এন এম অৰ্থাৎ অক্সিলাৰী চাৰ্টিফিকেটখন দিয়াত ব্যৱস্থা কৰি দিব পাৰিবনে নোৱাৰে আৰু তেওঁলোকৰ যিটো খৰচা হৈছে এই খৰচাটো তেওঁলোকক উভতাই দিব পাৰিবনে নোৱাৰে ইয়াক লৈ এখন যুঁজ হ'ব লাগিব হা এই যুঁজখন আৰু শক্তিশালীভাৱে হ'ব আৰু এই যিকেইজন 8খন প্ৰতিষ্ঠানৰ 8জন মুৰব্বীৰ লগতে কৰ্মচাৰীসকলক তেওঁলোকক জেল হাজোত পঠাব পাৰিব নোৱাৰে ইয়াক লৈ আমি প্ৰশ্ন উত্থাপন কৰিম আৰু এই উত্তৰ নোপোৱালৈকে আমি কাৰবাৰটো কৰি যাম তিনিচুকীয়াত আমি সদ্যহতে চিন্ময় যি বুলি যিজন এ ডি চি আছে এই এ ডি চিজনে পইচা খাইছে নেকি এই প্ৰশ্নটো আমি উঠাবলৈকে যাম তেওঁ যদি এই 8খন যি চেণ্টাৰ আছে তাৰ পৰা যদি পইচা পাতি খাইছে তেতিয়াহ'লে ইয়াৰ উত্তৰ তেওঁ দিব লাগিব আৰু এই ভৱিষ্যত এই যে কোনোবা এখনত যে 60গৰাকী ছাত্ৰী আছে কোনোবা এখনত 160গৰাকী ছাত্ৰী আছে এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত যে হেক কৰিবলৈ উঠি পৰি লাগিছে এই কাৰবাৰটো আমি হ'ব দিয়া নহ'ব আৰু পইচাৰ বিনিময়ত যদি তেওঁ বিক্ৰী গৈছে তেতিয়াহ'লে সাংঘাতিক ধৰণে প্ৰশাসনে তেওঁৰ ওপৰত একশ্যন ল'ব লাগিব আৰু যিজন মেট্ৰন আছে তেওঁ বা যিখন কমিটি আছে কমিটিখনে যদি পইচা পাতি খাই যদি বিক্ৰী গৈছে তেতিয়াহ'লে এই কাৰবাৰটো হ'ব দিব নোৱাৰোঁ সেয়েহে আমি ছাত্ৰ ছাত্ৰীসকলৰ কথা বতৰাবিলাক উঠাবৰ কাৰণে অহাকালিলৈকে আমি এই কথা বতৰা আলোচনা বিবেচনা কৰিম আৰু পৰৱৰ্তী সময়ত আলোচনা মাধ্যমেৰে সাংঘাতিক ধৰণে ইছ্যুটো উঠাবৰ কাৰণে চেষ্টা কৰা হ'ব এই কথা বতৰাবিলাক আমি আটক হৈ এতিয়া ওলাই আহিছোঁ ওলাই আহি এই কথা বতৰাখিনি আমি ৰাখিব বিচাৰিছোঁ আপোনালোকৰ যোগেদি